নমস্কাৰ বন্ধুসকল মই হিদ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম Redmi নতুন স্মাৰ্টফোন Note 9 Pro আৰু Note 9 Pro Maxৰ বিষয়ে কোম্পানীয়ে 12 তাৰিখে মানে যোৱা কাইলে এই দুটা স্মাৰ্টফোন ইণ্ডিয়াত লঞ্চ কৰি দিছে আৰু আজিৰ এই ভিডিঅ'টোত আমি দুটা স্মাৰ্টফোনৰ বিষয়ে কথা পাতিম ইয়াৰ স্পেচিফিকেশন চাম ইয়াৰ প্ৰাইজক চাম আৰু কথা পাতিম যে এই স্মাৰ্টফোন দুটা ইমান দামত কিনাটো ভাল অপচন হ'ব নে নহ'ব বন্ধুসকল প্ৰথমতে Redmi Note 9 Pro আৰু Note 9 Pro Maxৰ যদি কথা কওঁ দুটা স্মাৰ্টফোনৰ স্পেচিফিকেশন আৰু ডিজাইনত ইমান বেছি ডিফাৰেন্স নাই হে প্ৰথমতে আমি Redmi Note 9 Pro ৰ কথা কম আৰু ভিডিঅ'টোৰ শেষলৈকে আমি Note 9 Pro Maxৰ কথা কম প্ৰথমতে যদি আমি Redmi Note 9 Pro স্মাৰ্টফোনটোক চাওঁ ধুনীয়া ধৰণৰ এটা স্মাৰ্টফোন হয় ধুনীয়া ধৰণৰ ৰিয়াৰ দেখিব স্কোয়াৰ শেপত কোৱাড কেমেৰা সেটআপ দেখিব মিডলত দেখিব এই সেটআপটো গ্লাছ বেক হয় ধুনীয়া ধৰণৰ ৰিয়াৰ হয় আৰু এই গ্লাছখনক প্ৰটেক্ট কৰা হৈছে Corning Gorilla গ্লাছেৰে ফ্ৰণ্টত যদি কথা কওঁ ডাঙৰ ডিসপ্লে দেখিব সৰু বেজেলছ দেখিব মিডলত মাজ ভাগতে এটা পাঞ্চ হোল দেখিব আৰু একেবাৰে কম চিন দেখিব এভাৰেজ চিন বুলি ক'ব পাৰি আৰু এই যে ডিসপ্লেখন হ'ল 6.67 ইঞ্চৰ ফুল HD প্লাছ ডিসপ্লে য'ত আপোনালোকে 1080x2400 পিক্সেলৰ ৰিজলিউশন পাব এই ডিসপ্লেখন IPS ডিসপ্লে হয় আৰু ইয়াতে মোৰ অকমান অসুবিধা আছে কাৰণ মই ভাবিছিলো যে ইয়াতে AMOLED ডিসপ্লে থাকিব আৰু AMOLED ডিসপ্লে থাকিলে হসাকে বহুতেই ধুনীয়া ধৰণৰ এক্সপেৰিয়েন্স আপোনালোকে পালে হয় যি কি নহওক এই যিখন ডিসপ্লেখনক প্ৰটেক্ট কৰা হৈছে Corning Gorilla Glass 5 ৰে যদি কথা কওঁ ইন্টাৰনেলছত আপোনালোকে Android 10 পাব MIUI 11 ৰ লেয়াৰিংৰ সৈতে প্ৰসেসৰ যদি কথা কওঁ Qualcomm Snapdragon 720G পাব ধুনীয়া ধৰণৰ প্ৰসেসৰ হয় আৰু যদি কথা কয় প্ৰসেসৰটো G90 নিচিনাই হয় যদি PUBG ৰ কথা কওঁ তেনেহলে PUBG খেলিব পাৰিব মিডিয়াম স্মুথ সেটিংত বহুত ধুনীয়া ধৰণৰ এক্সপেৰিয়েন্স পাব বাট যদি আপুনি হাই সেটিং আল্ট্ৰা সেটিংত যায় তেনেহলে অকমান মাঝে মাঝে ফ্ৰেম ড্ৰপৰ নিচিনা প্ৰবলেম দেখিব পাৰে ৰেমৰ যদি কথা কওঁ 4GB আৰু 6GB দুটা ৰেমৰ অপচন পাব 64 128GB দুটা ষ্টৰেজৰ অপচন পাব যেটো ষ্টৰেজ আপোনালোকে 512GB লৈকে বঢ়াব পাৰিব বা ইউজিং মাইক্ৰো SD কাৰ্ড আৰু SD কাৰ্ডৰ কাৰণে আপুনি ডেডিকেটেড স্লট পাব ক্যামেৰা যদি কথা কওঁ কোৱাড ক্যামেৰা সেটআপ দিয়া হৈছে ৰিয়াৰত যাত প্ৰাইমাৰী ক্যামেৰাটো হ'ল 48 মেগাপিক্সেলৰ aperture f1.79 থকা 8 মেগাপিক্সেলৰ ওয়াইড এংগল দিয়া হৈছে 120 ডিগ্ৰী ফিল্ড ভিউ হৈতে 5 মেগাপিক্সেলৰ ম্যাক্ৰো লেন্স দিয়া হৈছে আৰু 2 মেগাপিক্সেলৰ ডেপথ সেন্সৰ দিয়া হৈছে সেলফি যদি কথা কওঁ 16 মেগাপিক্সেলৰ সেলফি ক্যামেৰা দিয়া হৈছে আৰু যাৰ আপোনালোকে ফেস আনলকৰ সুবিধাটো পাব যদি ব্যাটাৰী কথা কওঁ 5020 mAh ৰ ব্যাটাৰী দিয়া হৈছে 18 ওয়াটৰ ফাষ্ট চাৰ্জিংৰ হৈতে ইয়াতে যিমানবিলাক কানেক্টিভিটি অপচন থাকিব লাগে গোটেইবিলাকে পাব সেন্সৰসও বেছিভাগ পাবয়ে সাইড মাউন্টেড ফিঙ্গাৰপ্ৰিন্ট সেন্সৰ আপোনালোকে দেখিবলৈ পাব দামৰ যদি কথা কওঁ 4GB 64GB ভেৰিয়েন্টটো দাম ৰখা হৈছে 12999 6GB 128GB ভেৰিয়েন্টটো দাম ৰখা হৈছে 15999 মানে 13000 আৰু 16000 টকাত আপোনালোকে Redmi Note 9 Pro স্মাৰ্টফোনটো কিনিব পাৰিব এতিয়া যদি কওঁ Pro Maxৰ কথা তেনেহলে ইয়াতে বিশেষ একো ডিফাৰেন্স নাই ডিজাইনৰ ক্ষেত্ৰত একো ডিফাৰেন্স নাই ইয়াতে RAM যদি কথা কোৱা হয় RAM 6GB পাব 64 আৰু 128GB দুটা ষ্টৰেজ অপচনৰ হৈতে ইয়াতে প্ৰসেসৰো সেমে হয় 720G আপোনাক পাব ইয়াতে যেটো কোৱাড কেমেৰা সেটআপ তাত যেটো প্ৰাইমাৰী কেমেৰা হেতু 64 মেগাপিক্সেল পাব আৰু ডেপথ সেন্সৰটো আপোনালোকে 5 মেগাপিক্সেলৰ পাব আৰু যে সেলফিৰ কথা কওঁ সেলফিটো আপোনালোকে ইয়াতে 32 মেগাপিক্সেলৰ পাব আৰু যদি ব্যাটাৰী কথা কওঁ ব্যাটাৰীও সেম হয় 5020 mAh মানে 5020 mAh বাট ইয়াতে আপোনালোকে 32 ওয়াটৰ ফাষ্ট চাৰ্জিং পাব দামৰ যদি কথা কওঁ 6GB 64GB ভেৰিয়েন্টটো দাম ৰখা হৈছে 16999 6GB 128GB ভেৰিয়েন্টটো দাম ৰখা হৈছে 18999 17 মাৰ্চৰ দিনা আপোনালোকে Note 9 Pro 25 মাৰ্চৰ দিনা আপোনালোকে Note 9 Pro Max টো Amazon আৰু mi.com ৰ পৰা কিনিব পাৰিব এতিয়া যদি আমি কথা কওঁ যে এই স্মাৰ্টফোনটো কিনা ভাল অপচন হ'ব নে নহব প্ৰথমতে কথা ক'ব লাগিব Redmi Note 9 Pro
13,000 আৰু 15,000 মানে 16,000 টকাত আপোনালোকে এই স্মাৰ্টফোনটো কিনিব পাব আৰু বিশেষকৈ যদি কওঁ মোক ইমান বেছি আপগ্ৰেডেড নালাগিল 8 Pro'তকৈ কাৰণ যিটো প্ৰচেছৰ দিয়া হৈছে এই প্ৰচেছৰটো G90 নিচিনা ছেম যিটো আপোনালোকে 8 Pro'ত পাইছিলে আৰু 8 Pro'ত আপোনালোকে 64 মেগাপিক্সেলৰ প্ৰাইমেৰী সেন্সৰ পাইছিলে হয় Pro Maxত আপোনালোকে 64 মেগাপিক্সেলেই পাই আছে বাট মোৰ মতে 9 Pro'ত যদি দিলে হয় ভাল লাগিলে হয় লগতে যদি 9 Pro'তে যদি 18 watt নিদি পেলাই 30 watt বা 33 watt বা 27 wattও দিলে হয় মোৰ বহুত বেছি ভাল লাগিলে হয় যি কি নহওক যদি কথা কোৱা হয় কিনাটো ভাল হ'বনে নহয় সঁচাকৈ 9 Pro যদি আপুনি এটা ধুনীয়া ধৰণৰ স্মাৰ্টফোন কিনিম বুলি ভাবিছে ধুনীয়া ধৰণৰ পাৰফৰ্মেন্স ল'ম বুলি ভাবিছে ডিসপ্লে ভাল ল'ম বুলি ভাবিছে এমোলেড থাকিলে বেছি ভাল হয় তথাপিও যদি ডিসপ্লে ভাল লাগে বেটাৰী ভাল লাগে কেমেৰা ভাল লাগে পাৰফৰ্মেন্স ভাল লাগে Note 9 Pro টো কিনিব পাৰে লগতে Note 9 Pro টো Pro Max যিটো 17,000 আৰু 19,000 টকাত এইটোও কিনিব নোৱাৰা নহয় কিনিব পাৰি তথাপিও মই কম যদি আপুনি গেম খেলি ভাল পায় যদি আপুনি PUBG খেলিম বুলি ভাবে তথা তেনেহলে আপুনি 8 Proটোকে এতিয়াও মোৰ অপচন বুলি কম যদি আপুনি গেম খেলি ভাল পায় সঁচাকে 8 Proটো মই এতিয়াও ভাল অপচন বুলি কম তথাপিও Note 9 Proটো কিনিব পাৰি অবিয়াসলি পাৰি কাৰণ আপগ্ৰেড অলপ হলে আপগ্ৰেড হৈছে কিছু ক্ষেত্ৰত আপগ্ৰেড হৈছে তথাপিও 8 Proটো এতিয়াও মোৰ চইচ হ'ব আপোনালোকে মোক কমেন্টত জনাব যে Note 9 Pro আৰু Note 9 Pro Max টো আপোনালোকে কেনেকুৱা পালে ইমান দামত এই দুটা স্মাৰ্টফোন কিনাটো আপুনি সাপোৰ্ট কৰে নে নকৰে ভিডিঅ' যদি ভাল লাগিল লাইক এটা কৰি দিব কমেন্ট কৰিবই আৰু যদি ভিডিঅ'টো ভাল লাগিল লাইকটো কৰি নিজৰ বন্ধুৰ লগত শ্বেয়াৰ কৰিব ফেচবুকত যদি চাই আছে আমাৰ পেজটো লাইক কৰি ল'ব যদি চাই আছে ইউটিউবত আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশনসমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে ধন্যবাদ জয় অসম